Assamese Media 18. Goalpara Homer Sikichala Ognikando, Hikur Bihe Zoton, Koikar Ognikando Hutropat Hoy. Ognikano Sototiko, Hikur Kotompi Heprano Kaporse. Ogni Babok, Bahini Totrota, Junior Babon Prahoi, Ekotana, Tatonkito Hoyporse, Sikichatin, Hikur, Obiba Bokokol. ZM Sichurus Hanantra Krahose, Sikichatin Huituka, Sariti Kohiku. One of Bajonaisu Goalpara Homer Sikichala, Ognikando Hutropat Hoy, Hikur Bihe Zoton, Koikode Ognikando, Ognikano Sototiko, Hikur Kotompi Heprano Kaporse, Ogni Babok. বাহিনী তৎপরতা জুনি বাপন করা হয় এই ঘটনার আতঙ্কিত হৈ পৰিছে চিকিৎসাধীন শিশুৰ অভিভাৱকসকল জিএমসিএইচ লৈ স্থানান্তৰ কৰা হৈছে চিকিৎসাধীন সারিটি শিশু ৰহেতিৰ বেবি এটা জোৱাপৰহি হৈছে হয় এই সোৱালি হয় আৰু আজি দৈবক্ৰমে জি দেৱ শিশু 13টা আছিলে জুই লাগিছে জুই লগাৰ অলম 10 ফুট আঠৰতে হেই হিউকিটা দৈবক্ৰমে আজি ৰক্ষা পৰিলে হস্পিটেল ষ্টাফ আমাৰ স্থানীয় যুৱক মই আৰু ডক্টৰ সকলৰ কৃপাত তেওঁলোক ৰক্ষা পৰিলে লগে লগে পিছফালৰ যেটো আইচিইউ আছে গোৱালপাৰা সিভিল হস্পিটেলৰ পিছফালে যেটো আইচিইউ আছে আইচিইউ চিফ কৰা হল আৰু লগতে মাতৃকিটাৰ অলপ অসুবিধা হৈছে তেওঁলোক টটাটৈয়াকে তারপরা আটরি যাবলগিয়া হল কিন্তু আপনি এটা আছিল নেকি হেই মুহূর্তত মই তাত উপস্থিত আছিল কেনেকুয়া সিচুয়েশন সিচুয়েশন মানে অ্যাকচুয়ালি ধোয়া আর জুইৰ কারণে মানু আতঙ্কিত হৈছিল যার কারণে এই জিকি জিকি প্রকৃতি কিটার অলপ অসুবিধা হল আগুন কো লাগি গেল মূলটো পালু লিখিনিতে জমা দিলু আকো কই তার কত লৈ যা কত নিবে কত নিব আৰু সমগ্র ঘটনাৰ পিছতে এতিয়া তদন্ত আৰম্ভ হৈছে আমাৰ ফোন লাইনত আছে ৰিংকু দাস আসলতে কেনেৰে অগ্নিকাণ্ড সূত্রপাত হল আৰু যেহেতু কথমপি 14টিক শিশুৰ প্ৰাণ ৰক্ষা পৰিছে শিশুকিটিৰ শাৰীৰিক অৱস্থাই মুহূৰ্তত কেনেকুৱা কি খবৰ লাভ কৰা গৈছে হয় ৰশ্মিতা কব লাগিব আজি পুৱা 10মান বজাত গোৱালপাৰা দুখন বিশেষযুক্ত অসামৰিক চিকিৎসালয়ৰ যি শিশুৰ বিশেষ যতন কক আছে তাত শিশুটি যি ভয়াৱহ অগ্নিকাণ্ড সংঘটিত হয় আৰু এই শিশুৰ যি বিশেষ যতন কক তাই 14টাকৈ শিশু আছিল আৰু এই শিশু এটা স্থানীয় ৰাইজ বা অভিভাৱকৰ কঠোৰ তৎপৰতাত কঠোৰতে ৰক্ষা কৰিছিল 14টাকৈ শিশুক আৰু শিশুকেইটাক গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ পিছপিনে থকা বেবী আইচিইউ তাতে ভৰ্তি কৰা হৈছে যদিও চাৰিটা শিশুৰ অৱস্থা অতি সংকটজনক এই চাৰিটা শিশুৰ মধ্যে গুৱাহাটীৰ জি এম চি প্ৰেৰণ কৰা হৈছে স্বীকাৰ ক'ব লাগিব এই সময়ছোৱাত কিন্তু আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো 14টাকৈ শিশু এই যি বিশেষ যতন কক ৰখা হৈছিল কিন্তু জানিব পৰা মতে যি স্বচ্ছাচাৰৰ ফলত এই ঘটনাটো সংঘটিত হোৱা বুলি স্থানীয় লোকসকলে জানিব দিছে কিন্তু ক'ব লাগিব অভিভাৱক বা স্থানীয় লোকৰ তৎপৰতাত ক'ব লাগিব ৰশ্মিতা এই 14টাকৈ শিশু ইতিমধ্যে যি কথমপে ৰক্ষা কৰিবলৈ সক্ষম হৈছে যদিও চাৰিটা শিশুৰ অৱস্থা অতি সংকটজনক আৰু চাৰিটা শিশু ইতিমধ্যে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীৰ জি এম চি চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে যদিও আৰু 10টা শিশু ইতিমধ্যে সুস্থ বুলি জানিব পৰা গৈছে আৰু যি লোকসত অসামৰিক চিকিৎসালয় আছে এই চিকিৎসালয়ৰ পিছপিনে থকা বেবী আইচিইউ এই বেবী আইচিইউ এই শাৰীৰ 14-10টা শিশু ইতিমধ্যে ৰাখি থোৱা হৈছে হয় ৰশ্মিতা হয় নিশ্চয় ৰিংকু আৰু আন ৰোগীসকল সুস্থ অৱস্থাত আছে হয় ৰশ্মিতা ক'ব লাগিব যি যি শিশুসকলৰ যি মাতৃকসকল ইতিমধ্যে সুস্থ বুলি জানিব পৰা গৈছে আৰু এই মাতৃকসকলক ইতিমধ্যে যি বেবী আইচিইউ যি শিশুকেইটাৰ লগতে ইতিমধ্যে থকা বুলি ইতিমধ্যে জানিব পাৰিছিল আৰু এই চাৰিটা শিশুৰ কিন্তু অৱস্থা অতি সংকটজনক ৰশ্মিতা সেই চাৰিটা শিশুক ইতিমধ্যে গুৱাহাটী জি এম চিলৈ প্ৰেৰণ কৰা হৈছে আৰু এতিয়া অগ্নি নিৰ্বাপক বাহিনী হওক বা গোৱালপাৰা জিলা প্ৰশাসনে হয় তৎপৰভাৱে ইতিমধ্যে জুই নিৰ্বাপন কৰিছে যদিও ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে কি কাৰণত এই ঘটনাটো সংঘটিত হ'ব পাৰিলে বা 14টাকৈ শিশু থকা যি বিশেষ যি যতন পক্ষ শিশুৰ যতন পক্ষ ধন্যবাদ জনাইছো ৰিংকু আপোনালৈ আৰু চাৰিটিক শিশুৰ ইতিমধ্যে আচলতে সংকটজনক অৱস্থাত বৰ্তমান জি এম চিএইচলৈ প্ৰেৰণ কৰা হৈছে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল এই শিশুকেইটি অৰ্থাৎ প্ৰসৱ হোৱাৰ পিছতে কণমানিসকলক ৰখা যিটো আই চি ইউ আছিল তাতে অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই যিহেতু তদন্ত কৰি থকা হৈছে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে 10টিক শিশুৰ অৱস্থা বৰ্তমান
ভাল কিন্তু বাকি সারিটিকো শিশুক জিএমসিএইচলৈ প্ৰেৰণ কৰা হৈছে উন্নত চিকিৎসাৰ বাবে শিশুৰ বিশেষ যতন কক্ষত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয় গোৱালপাৰা অসামৰিক চিকিৎসালয়ত আজি পুৱা 10 বজাৰ এই ঘটনা ফলে তিনিচুকীয়াৰ অসিনাটৰ মৃতদেহ উদ্ধাৰ